এতিয়া আমি যাম এখন কিমি ভিলেজ কিমি ভিলেজ কিমি কামিং অকণমান কাণ দিয়ক পুৰা পানী আৱাজ শুনি আছোঁ আৰু লৈ লৈছে অলপ মাল খাবলৈ ইয়াত বিলাহী চাউল আদি কৰি আৰু পিকনিক এটা হ'ব তো বইল ফ্ৰাই হ'ব বইল চিকেন এইফালে মানে হেৰিয়াত দিম এটা চুঙাত দিম চুঙাত খানাটো হ'ব আৰু বঢ়িয়া ষ্টাইল চিক জুই লাগিব So guys, finally পাই গলো সেইটো ঠাই পানী আৱাজ শুনিছে চাগে অকণমান ধৰিব পাৰিছে মই ক'ত আছো 1 2 3 চাওক এইয়া মাক্কা কি বঢ়িয়া বে গাইজ দেখি পাগলা লাগি গৈছে নেকি ভাই মইতো পাগলা হৈ গৈছে বে ক'ত আছিলো কালি আজি ক'ত পাই গ'লো আৰু আননাউন প্লেচ বে আল্টিমেট মানে ক'ত কেনেকৈ পাই গৈছো গমেই পোৱা নাই বাছ এইটোতো গ্ৰাউণ্ড লেভেল হয় এইটো বাছ এইটো শুৰুৱাত হয় আগে দেখো হোতাই কিয়া বাছ এইটো বহুত ধুনীয়া হয় কিন্তু বহুত ডেঞ্জাৰ হয় পিকনিক খাম কাৰণে খৰিচা পালোঁ খৰিচা উঠাই দিলোঁ ডেঞ্জাৰ এইটো কাৰণে ইয়াত প্ৰত্যেকফালে চাৰিওফালে মানে শিলগুটি আৰু যোনবিলাক আৰ্টিষ্ট আছে ন শিলগুটি আৰ্টিষ্ট সিহঁতে যেতিয়া আহিলে ইয়াত বিভিন্ন প্ৰকাৰৰ শিলগুটি লৈ যাব পাৰিব ঘৰলৈ বহুত বেলেগ শিলগুটি আছে ইয়াত আৰু এই যে পাহাৰখন দেখিছে পাহাৰখন পূৰা ডেঞ্জাৰ হয় কাৰণ ইয়াত পূৰা কিং কোব্ৰা আদিকে বহুতখিনিয়ে ইয়াত মানে ডেঞ্জাৰ জীৱ জন্তু ইয়াত পোৱা যায় আৰু লগতে যিবিলাক ফটোগ্ৰাফাৰ হয় যিবিলাক চিনেমা বনে সিহঁতৰ যদি ইয়াত আহিব পাৰে ইয়াত যদি শ্বুট ল'ব পাৰে এইটো বহুত ধুনীয়া ঠাই তো আহিব পাৰে ইয়াত আল্টিমেটকৈ ফূৰ্তি কৰি এনজয় কৰিব পাৰে মজা লাগিছে বে So guys, kikom hakana isok na beki salia thai go we pele party kone kon diso jabe pele aru apni sak na ki salia ar gaad ho pari aru ami yat gaad ho kis dunia so ami yata juitu jalam আমি ইয়াত জুই জ্বলাম তো প্ৰথমতে আমাক কি ফাৰ্ষ্ট অফ অল আমি অলপ শুকান খৰি বিচাৰিব লাগিব তো ইয়াততো শুকান খৰি নাই তথাপি ইয়াত খৰি বহুত আছে তো এইখিনিয়ে জ্বলাব লাগিব আৰু খালি মেলি চাওঁ আৰু কিবা আছে এখন জংঘল হয় আৰু মানে কি হ'ল পানীটো ইয়াত ষ্ট'ৰ হৈছে পানী পাইপ লগাই দিছে ঘৰৰ পানী ইয়াত এনেকৈ যাব পাৰে এইবিলাক চাফা পানী পাহাৰৰ পৰা নিজৰা পানী আহিছে ন কিন্তু ভাল পানী হয় তো মানে শুকান বস্তু বিচাৰিবলৈ হ'লে এইটো বহুত হেভি জংঘল এখন দেখিছে নাই কেনেকুৱা ডাঙৰ জংঘলৰ মাজত সোমাই আছোঁ মই চাওক আৰু বহুত শিল এখন শিলৰ পাহাৰ চাওক এখন শিলৰ পাহাৰ এখন শিলৰ চব শিলগুটি ইয়াত চাওক বিচাৰিলে তো ফাৰ্ষ্ট অফ অল মই বিচাৰিলে মই লাগিব শুকান খৰি অলপ শুকান খৰি বিচাৰিবৰ কাৰণে তো মই যাব লাগিব পাৰে তো এইফালে অকণমান আহিলোঁ আৰু চাওঁ এইফালে কি আছে ভগৱান কিনো তোমাৰ लीला अरुणाचल है ब्रो अरुणाचल नॉर्थ ईस्ट तो आप लोग नॉर्थ ईस्ट जरूर आइए देखिए ये अरुणाचल जहाँ में नेचुरल ब्यूटी आप लोग को मिलेगा तो दैट्स व्हाई मैं असम बहुत दूर से हूँ मैं यहाँ से ही शायद 24 वो मैंने एक दिन लग जाता है इधर पहुँचते सो दैट्स व्हाई सो आप लोग जरूर आइए बाहर से देखिए नॉर्थ ईस्ट का कितना अच्छा सुंदर है कितना बढ़िया लगता है इधर में तो आप देखिए ना ये झरना देखिए सिंपल झरना तो जो मेघालय में जो आप लोग को मिलेगा तो यहाँ में तो के पूरा बाथिंग करने का मिलेगा ना तो वैसे ही यहाँ में बाथिंग करने का कोई सुविधा भी है क्योंकि ये पानी पूरा प्योर सफ़ा है तो आप हम भी यहाँ में बाथिंग करेंगे अभी
शायद 2 बज गया तो हम यहाँ पे खाना भी बनाएंगे और उस यहाँ में भी हम लोग बात भी करेंगे तो आप लोग देखते रहिए ये अरुणाचल का ब्यूटी अरुणाचल प्रदेशत आছোঁ ঝাৰণা দেখিছোঁ আৰু গান এনেকৈ থাকিব পাৰিনে কিন্তু পানীখিনি বহুত ঠাণ্ডা দিন নহয় বহুতখিনি ঠাণ্ডা তো জুইটো জ্বলালোঁ প্ৰথম ফাৰ্ষ্ট অফ অল জুইটো জ্বলাব লাগিব ইয়াত বহুত মহ আছে জুইটো জ্বলালোঁ তাৰপিছতে এইবিলাক মনজিত আৰু অনুৰাগে একদম মানে জংঘলৰ ভিতৰৰ পৰা পাহাৰৰ ওপৰৰ পৰা বাঁহ কাটি আনিছে আৰু অকণমান কাটি মেলি আনিলে মই পূৰা চাফা তাফা কৰিলোঁ আৰু সেইটো লাগি আছে লগাৰ পিছত কি হ'ল অনুৰাগ আৰু সুশান্তই গৈ মেলি পাত লৈ আহিছে বাকীখিনি কলপাত লৈ আহিছে কলগছ কলপাত লৈ আহিছে কলপাতটো খাব লাগিব ন মই পূৰা টিপটপছে আৰু এই মেহফিলটো মানে এনজয় কৰিছোঁ কাৰণ আজিয়েতো পাম কাইলৈ ক'ত পাম কোনে জানে কাইলৈ ক'ত থাকিম কোনে জানে তো সেইকাৰণে পূৰা টিপটপ চিনেমা নিচিনা য'তে ত'তে ওলাই মেলি পূৰা ফূৰ্তি এনজয় কৰিলোঁ থাকিব নোৱাৰিলোঁ কিন্তু দেই দেখি পিনে পূৰা গা পা ধুই পেলাই কাপোৰ কানি খোলোঁ অনুৰাগ কৰোঁ মই টিপটপছে আৰু সোমাই দিলোঁ আৰু পানী মাছত সোমাই দিলোঁ পূৰা টিপটপ গা ধুলোঁ ভাই ভয়ো লাগিছে অলপ দ হ'ব নেকি ইমানেই ক্লিন শিলগুটিখিনি দেখিছোঁ কিন্তু শিলগুটিখিনি দেখিলে কি হ'ব তাৰ যোন শিলগুটি পূৰা পিছলৈ থাকে ন পিছলি পৰিম বুলি অকণমান ভয়ো লাগে কিন্তু তথাপিও পূৰা ফুল অন মস্তি এনজয় কৰিলোঁগৈ আল্টিমেট মানে এইটো মেহফিল নাপাওঁ ভাই ইমানতে গা ধোৱা সামৰণি মাৰিলোঁ আৰু ইয়াৰ পিছত হ'ব আমাৰ খানা বৰা বনাম এটাই পাৰ্টি বঢ়িয়া গোন্ধ এতিয়া মজা গোন্ধ আহিছে বনিলে কেনে বঢ়িয়া গোন্ধ আহিব কিন্তু জুইটো জ্বলা নাই খৰি বিচাৰিব লাগিব এতিয়া জংঘলত খৰি বিচাৰি মাৰি পেলাই পূৰা খৰি বনাই আছে আৰু অনুৰাগ সেইবিলাক কাপোৰ সলাই আছে মজা গোন্ধ আহিছে দেই মনজিতা যিটো মছলা দিছে ন ইয়াত মজা গোন্ধ বে মজা গোন্ধ কোনটো মাংস গম পোৱা নাই কিন্তু মজা চালিয়া গোন্ধ আহিছে আল্টিমেট বে ৰবা বৰা বে এয়া হৈছে চিকেন আল্টিমেট মালটো নেপেলাবা চিকেন বনি গ'ল মস্তি গোন্ধ বে মাক তো এয়া মজা বে তো মাংসটো বনাব ইয়াত সিজিলে বে গ'ল কি গোন্ধ আহিছে মজা এই যাব এই চলিব চ' মনজিতে বেচেৰা কাটি কুটি বেচেৰা গোটেই ভাতখিনি উলিয়ালে এনেই চাফিচিয়েণ্ট নাছিলে আমাৰ 4টা মানুহৰ কাৰণে গোটেইখিনি ভাত ভোকো লাগি আছিলে কিন্তু মনজিতে ক'লে যে এনেকৈ খালে কম হ'ব তো আমি একেলগতে গোটেইখিনি খাম চ' সেইটোৰ কাৰণে মনজিতৰ কথা মতে কথা আৰু মনজিত ধুনীয়াকৈ সঁচালে আৰু মনজিতে অলপ লাহে মনে টেষ্টো কৰি আছে লাহে কিবা হৈছে তো ইয়ে বনাইছে না ফাইনেলি ডেফিনেটলি ইয়েটো বনাইছে টিপটপকৈ বনাই আছে আৰু গোটেই 4টা একেলগত মিলি আমি খানা এটা খাম কিন্তু এটা কথা কওঁ এই যে ইয়াত বেছি চিনাকি চাহ চিনাকি নাই হা কোনোবা 5 মিনিট 10 মিনিট 15 মিনিট লগ পাইছে কোনোবা ৰাতিটো লগ পাইছে বাছ লগতে বহিছোঁ খাইছোঁ বাছ ইমানেই কোনোবাত ইমান চিনাকি নাই কিন্তু গোটেইকেইজনৰ অসমৰ ল'ৰা আমি ইয়াত থাকিলে অসমত কি হয় এইটো শিৱসাগৰ এইটো যোৰহাটৰ এই আমুক তামুক ইয়াত লাগে কিন্তু তুমি যেতিয়া মই ওলাই যাওঁ বাহিৰলৈ বা অৰুণাচল ক'ৰবাত দিল্লী বা মুম্বাই তেনেকৈ গ'লে মানে অসমৰ ওলাই অসমৰ হয় বাছ অসমৰ কোন হয় কি হয় নাজানো বাছ অসমৰ হয় তো তেনেকুৱা এটা ফিল হ'ল মই যেতিয়া অৰুণাচলত গ'লোঁ তেওঁ লগ পালে মই দুলীয়াজান ক'ৰবাত শিৱসাগৰ ক'ৰবাত ধেমাজি ক'ৰবাত লখিমপুৰ ক'ৰবাত বেলেগ তো লগ পোৱাৰ পিছত কি হ'ল মানে আমি অসমীয়া বাছ আমি এটা অসমৰ অসমীয়া হয় আমি এনজয় কৰিব লাগে ফূৰ্তি কৰিব লাগে আমি এটা আলহী আহিছে
বাছ মই ফুৰিব গৈছোঁ, আলহী আহিছে, বাছ সিহঁতৰ লগত গোটেইকেইটা ফুৰি বস্তুবিলাক দেখাই মেলি এনজয় কৰিবলৈ ধুনীয়াকৈ পিকনিক এটা খাব লাগে। সেইটোৱে না, আমি ইয়াত কুকুৰৰ নিচিনা লাগি থাকিলে কি হ'ব? বাছ ওলাই যাব লাগে। যোনবিলাক ইয়াত সোমাই থাকে সিহঁতে লাগে কুকুৰৰ নিচিনা, এই আহোম কলিতা কিবা কিবি। বাছ ওলাই যাওক। আপুনি ইয়াত কোনো আহোম কলিতা ডুম কোনো নাই, এজন আছে, সেইটো আছে মানুহ। যেতিয়া আমি ওলাই যাব পৃথিৱীখন দেখি পাব, তেতিয়া আপুনি এটা মানুহ লগ পাব, হৈছে মানুহ বা আমি অসমীয়া এজন আমি এক হয়। চ' তেনেকৈ ফূৰ্তি কৰি খালোঁ বলোঁ আৰু এনজয় কৰিলোঁ। So delicious, so delicious, no? मजा लगे। So mungkin ini kita tak sudah. Oh. How it tastes, bro? It's nice, bro. Nice, bro. Yeah. Nice, very nice. Okay. So mana pun aja itu? Saya mungkin ramai boleh pun tu. Ada. This one making, then I am making. Also overall good taste, not bad. জংঘলৰ মাজত যেনেকৈ হ'লে ভাল লাগে না। প্ৰায় 4টামান আছিলে আৰু ভাতটো খালোঁ বঢ়িয়া আল্টিমেট মানে টেনশ্যন নাই, পানী এভেইলেবল ইয়াত, পানী টেনশ্যন নাই। চ' গাইজ ভিডিঅ'টো চাই আপোনালোকে বহুত বেছি ভাল পালে মই গম পাইছোঁ। আপোনালোকে এনেকুৱা কেতিয়াবা এডভেঞ্চাৰ কৰি চাব, আননন প্লেচ, আননন পাৰ্চন, আৰু এটা পিকনিক চুঙাত দি ভাত খাই চাব কেতিয়াবা জংঘলৰ মাজত। ইমানতে খাই বৈ হ'ল আমাৰ, আৰু গধূলিও হ'ল, 4টা বাজি পাৰ হ'ল, আৰু ঘূৰা ঘূৰি যাবলৈও হ'ল। তো এইটো কাৰণে বাই বাই, লাভ ইউ, জয় আই অসম, লাইক কমেণ্ট ছাবস্ক্ৰাইব।